মই হাঁহি হাঁহি ছোৱালীটো মোৰ অকলিনটো তাই হাঁহি হাঁহি খেলিলো জোকাই জোকাই খেলি খেলি লাষ্টত মই জিকি গ'লো। বহুতে বেছি ভাল লাগিছে আজি ছাৰৰ ইয়াত আহিলোঁ যিহেতু মোৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপত চেম্পিয়ন হোৱা নাছিলোঁ মই দুটা ৱৰ্ল্ড চেম্পিয়নশ্বিপত মই ব্ৰঞ্জ মেডেল লৈছিলোঁ কিন্তু এবাৰ চেম্পিয়ন হ'বৰ কাৰণে বহুতেই বেছি চেষ্টা কৰিছিলোঁ আৰু সকলোৱে যেনেদৰে ছাপৰ্ট কৰিলে আৰু ছাৰো যেতিয়া আমাৰ অপেনিং চেৰিমনিত ছাৰ গৈছিলে হৰবা ছাৰ গৈছিলে আৰু চবেই ইমান মটিভেট কৰিছে চবেই ইমান প্ৰাৰ্থনা কৰিছে সকলোৰে আশীৰ্বাদতে আজি চেম্পিয়ন হ'ব পাৰিলোঁ আমাৰ অসম গভৰ্ণমেণ্ট আমাৰ BFI ছাৰ চবেই যেনেদৰে ছাপৰ্ট কৰিছে গোটেই অসমবাসীয়ে যেনেদৰে মোক ছাপৰ্ট কৰিছে চবেই যেনেদৰে মৰম দিছে তাৰ বাবেই মই আজি জয়ী হৈ আহিব পাৰিছোঁ সদায় যাতে মই এনেদৰেই আৰু আগবাঢ়ি যাব পাৰোঁ সকলোৱে যাতে মোক আশীৰ্বাদ কৰে আমাৰ সকলোৰে বাবে অতি আনন্দৰ মুহূৰ্ত কাৰণ লাভলীনা আমাৰ সকলোৱে মৰমৰ সমগ্ৰ অসমৰ ৰাইজৰ আশীৰ্বাদ ভাৰতবৰ্ষৰ জনগণৰ আশীৰ্বাদ লৈ আজি বিশ্বৰ বুকুত আজি ভাৰতবৰ্ষৰ নাম জিলিকাই তুলিছে অসমৰ নাম জিলিকাই তুলিছে গোলাঘাটৰ নামো জিলিকাই তুলিছে নহয় গোলাঘাট জিলাত জন্ম লাভ কৰা লাভলীনাই আজি বিশ্বজয় কৰিবৰ কাৰণে সক্ষম হৈছে আমি সকলোৱে লাভলীনাৰ সফলতাৰ গৌৰৱান্বিত আৰু ভগৱানে এনেধৰণে শক্তি সদায় লাভলীনাক দি যাওক সদায় সুস্থ হৈ ৰাখক আৰু এনেধৰণে জয়যাত্ৰা অব্যাহত ৰাখক গতিকে আজি লাভলীনাক মই নিজেই মাতিলোঁ আমাৰ ঘৰলৈ ভাল লাগে দিয়কচোন অসমৰ এগৰাকী খেলুৱৈ আজি বিশ্বৰ বুকুত জিলিকি উঠিছে ভাৰতবৰ্ষৰ 140 কোটি জনগণক গৌৰৱান্বিত কৰিছে আৰু উঠি অহা প্ৰজন্মক উৎসাহিত কৰিছে এই সফলতাই লক্ষ লক্ষজনক মনোবল দিছে আৰু ভৱিষ্যতৰ দিনত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো আদৰ্শ যিটো তেখেতে সদায় খেলুৱৈসকলক বিশেষভাৱে উদগনি দি আহিছে সহযোগিতা আগবঢ়াই আহিছে গতিকে যিটো খেলৰ নীতিৰ যোগেদি আজি ভাৰতবৰ্ষৰ বুকুত খেলত এটা নতুন আন্দোলন সৃষ্টি কৰিছে গতিকে সেইবাবে খেল জগতখন জিলিকি উঠিছে খেলুৱৈসকলে নতুন নতুন সফলতা বুটলিবলৈ সক্ষম হৈছে আৰু এনেধৰণে ভাৰতবৰ্ষৰ নাম বিশ্বৰ বুকুত জিলিকাই তুলিছে গতিকে সেইবাবে মই আশা ৰাখিছোঁ যে লাভলীনাৰ সফলতাক লৈ হাজাৰজন লক্ষজন আগুৱাই আহক আৰু যেনেধৰণে লাভলীনাই তিনি নিশাই কঠোৰ পৰিশ্ৰম কৰি নিষ্ঠা সহকাৰে আজি যিখিনি তেখেতে আজি এই ক্ৰীড়া জগতত পৰিশ্ৰম কৰিছে এই পৰিশ্ৰমৰ ফলাফল আজি পাবলৈ সক্ষম হৈছে গতিকে লাভলীনাৰ ফলাফলে প্ৰতিগৰাকী ক্ৰীড়াপ্ৰেমীক আজি বিশেষভাৱে উৎসাহিত কৰিছে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সদায় যেন লাভলীনাই এনেধৰণে জয়যাত্ৰা অব্যাহত ৰাখক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।